ৰুমি দত্তৰ অনুভৱৰ কবিতা বুকুৰ জোনটোক শুবলৈ দিয়া না। পাঠ মানস প্ৰতিম শইকীয়া। বুকুৰ জোনটোক শুবলৈ দিয়া না, কপাহী কোমল মনটোক চুই চোৱা না, কৈ যোৱা না হৃদয়ত সংগোপনে থকাৰ কথা। জীৱনৰ কাহিনী ৰচোঁ আত্মহাৰা হৈ, গভীৰ নিদ্ৰাত আজি দেহা ভাগৰুৱা, সোণসেৰীয়া সময়ে বগাই শব্দৰ জখলা। হালধীয়া হাঁহিবোৰ ওচৰলৈ চপাই দিয়া, হৃদয়ৰ সুগন্ধিৰে উমাল হওক কেঁচা কলিজা। নিশাৰ আকাশত জিল মিলাই অলেখ তৰা, হাতীপতিয়ে দি যায় কোন পথৰ বতৰা। পপীয়া তৰা খহে অভিমানী হিয়া, শব্দৰ বৃক্ষৰে এটি আবেলিৰ ছবি আঁকা। বুকুৰ জোনটোতে হয় শব্দৰ আৰম্ভণি, কোনে কয় জীৱনৰ কিতাপখন নহয় বিকি। জন্ম মৃত্যুৰ সতে আছে অগাধ সম্পত্তি, সিংহ দুৱাৰ ঠেলি কেতিয়াও নিদিওঁ প্ৰতিশ্ৰুতি। বুকুৰ জোনটোকে নিচুকাওঁ পুৱা গধূলি, পৰিচয়ৰ সতে হয় সুগন্ধি ফুলৰ সমাপ্তি। বুকুৰ জোনটোকে নিচুকাওঁ পুৱা গধূলি, পৰিচয়ৰ সতে হয় সুগন্ধি ফুলৰ সমাপ্তি। বিনিদ্ৰ নিশা নিগৰে মোৰ কলমৰ চিয়াহী, বুকুৰ জোনটোক লাগে এটি নিজম কোঠালি। নীৰৱতা ভংগ কৰে নিয়ৰৰ কণিকাই, নিখুঁত শিল্পীৰ হাতত ৰূপ সলাই ঠিকনাই। প্ৰেমৰ আলিংগনত তাই নিজকে সজায়, বৰ্ণনাৰ পৃষ্ঠাটোত উৰে দেউকা কোবাই।